নিশ্চয় গুৱাহাটী মহানগৰীত ৰিমলৰ ভয়ংকৰ প্ৰভাৱ দেখিবলৈ পোৱা গৈছে আৰু প্ৰতিটো প্ৰান্তৰ পৰা আমি খবৰসমূহ দৰ্শকসকলক জনাই গৈছোঁ আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ গুৱাহাটীৰ ভৰলুত আৰু সঞ্জয় বৰাই এটা ভিজুৱেলছ দেখুৱাব এই মুহূৰ্তত কিদৰে আমি দেখুৱাইছোঁ যে এডাল প্ৰকাণ্ড গছ বাগৰি পৰাৰ ফলত এঘৰত দুখনকৈ বাহন এই মুহূৰ্তত কিদৰে ক্ষতিগ্ৰস্ত হৈ পৰিছে ভিতৰ ভাগৰ আমি দৃশ্য দেখুৱাইছোঁ যে কিদৰে দুখন বিলাসী বাহন এখন যদি ছুইফ্ট ডিজায়াৰ আনখন ফিষ্টা অৰ্থাৎ ইণ্ডিকা ভিষ্টা বাহন বুলি জানিব পৰা গৈছে গতিকে দুখন বাহনৰ ছবি দেখুৱাইছোঁ যি দুখন বাহন সম্পূৰ্ণৰূপে বিধ্বস্ত হৈ পৰিছে আৰু মই গছডাল দেখুৱাইছোঁ এডাল প্ৰকাণ্ড পুৰণি গছ আৰু গছডাল প্ৰকাণ্ড যি প্ৰচণ্ড বতাহ ৰাতিপুৱাৰ ভাগৰ পৰা গুৱাহাটীত এক প্ৰকাৰ প্ৰভাৱ পৰা পৰিলক্ষিত হৈছে আৰু তেনে সময়তে প্ৰায় দুটা ঘৰৰ সংযোগীত অৰ্থাৎ যিখন মূল দেৱাল সেই দেৱাল ভাঙি এই গছডাল বাগৰি পৰিছে আৰু এই মুহূৰ্তত এই ধৰণৰ পৰিৱেশ আমি দৰ্শকসকলক জনাই আছোঁ কিন্তু গুৱাহাটীৰ আন আন প্ৰান্তৰ যদি খবৰ দৰ্শকসকলক জনাওঁ তেতিয়াহ'লে পাণবজাৰত প্ৰকাণ্ড প্ৰকাণ্ড গছ উভালি পৰিছে ঠিক একেদৰে হেণ্ডিক কলেজৰ সন্মুখভাগত দীঘলী পুখুৰীৰ পাৰত গছ উভালি পৰিছে উজান বজাৰৰ যিটো ৰাজভৱন পথছোৱা আছে তাতো বৰ্তমান গছ আৰু বিদ্যুতৰ খুঁটা উভালি পৰাৰ ফলত সমগ্ৰ অঞ্চলৰ বৰ্তমান যাতায়াত ব্যৱস্থা এক প্ৰকাৰ বন্ধ হৈ পৰিছে বশিষ্ঠ হাউকুচি লখৰা গড়চুক ঠিক একেদৰে পাঞ্জাবাৰীৰ মূল পথ আদি বিভিন্ন প্ৰান্তৰ পৰা আমি খবৰসমূহ দৰ্শকসকলক জনাই গৈছোঁ আৰু এই মুহূৰ্তত মই ভৰলু শান্তিপুৰৰ যিটো মূল পথ সেই পথছোৱাৰ সমীপতে থকা এঘৰৰ বৰ্তমান পৰিৱেশ দেখুৱাইছোঁ আমি যদি কিছু বাহিৰৰ পৰা সম্ভৱ হয় তেতিয়াহ'লে পৰিৱেশ দৰ্শকসকলক দেখুৱাম যে বাহিৰত থকা এটা অস্থায়ী ঘৰ কিদৰে বৰ্তমান ধ্বংসস্তূপত পৰিণত হৈছে আৰু ভিতৰত থকা দুখন বাহন মই যদি কেমেৰাটো সঞ্জয় বৰাই অলপ জুম কৰে তেতিয়া দৰ্শকসকলে দেখিবলৈ সক্ষম হ'ব যে এখন ছুইফ্ট ডিজায়াৰ বাহন আনখন ইণ্ডিকা ভিষ্টা আৰু কেনেকুৱা বৰষুণ আছে ধৰি লওক তাৰ মাজতে এনেকুৱা খবৰ আহি আছে বিৰাট ই হৈছে তেতিয়া প্ৰচণ্ড ধুমুহা হৈ আছে পূৰা হাৱা হৈ আছে 7:15 মানত 7:15 মানত এনেকুৱা মই এই ভিতৰতে আছিলোঁ অলপ ছাইডত আছিলোঁ বাসন্তী মটৰ ৱৰ্কশ্বপ এখন গেৰেজ হয় 7:15 মানত প্ৰচণ্ড শব্দ হ'ল শব্দ হোৱাৰ পিছত মই চালোঁ আহি পেলাই চালোঁ একদম পূৰা গাছ বাগৰি পৰি গৈছে এফালে গাড়ী দুখন ডেমেজ হৈ গৈছে এখন ইণ্ডিকা ভিষ্টা আৰু ছুইফ্ট ডিজায়াৰ দুখন গাড়ী এখন গাড়ীটো পূৰাই ডেমেজ এখন গাড়ী পিছফালে অলপ ডেমেজ হৈছে আগফালে দাঙি খাই আহিছে চালিয়া টালিয়া চব ভাঙি গৈছে এইফালে ই ৰিক্সা টিক্সা আছিল সেইবিলাক বেৰা চেৰা চব ভাঙি গৈছে ইমান ধুমুহা ইমান হাৱা বাপ ৰে বাপ আৰু বৰষুণটো পৰি আছে এনি টাইম বৰষুণ পৰি আছে তাৰপিছত 10:00 মানৰ পৰা হাৱা এনেকুৱা চলি আছে মোৰ টমটম আছে মোৰ টমটমখনো ডেমেজ হৈছে খবৰ ৰাজধানী গুৱাহাটীৰ পৰিৱেশ দেখুৱাইছোঁ আৰু মই পুনৰ আন এটা খবৰ জনাম দৰ্শকসকলক যে হঠাৎ ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পাইছে আৰু বিভিন্ন প্ৰান্তৰ ঘাটসমূহত যি পাৰঘাট থাকে সেই পাৰঘাটসমূহৰ বৰ্তমান জাহাজসমূহ এক প্ৰকাৰ পাৰলৈ এক প্ৰকাৰ বতাহ কোবত পাৰলৈ অহা দেখিবলৈ পোৱা গৈছে তাৰো আমি ভিজুৱেল সংগ্ৰহ কৰিছোঁ দৰ্শকসকলক দেখুৱাম কিন্তু গুৱাহাটী মহানগৰীৰ পৰিৱেশ আমি জনাই আছোঁ এই মুহূৰ্তত যে ঠায়ে ঠায়ে বিভীষিকাময় পৰিৱেশ তাৰে মাজত ব্যক্তিগত খণ্ডৰ বহুকেইখন স্কুল আজি এক প্ৰকাৰ বন্ধ ঘোষণা কৰি দিয়া হৈছে আৰু চৰকাৰী খণ্ডৰো দুই এখন শিক্ষানুষ্ঠান আজি বন্ধ ঘোষণা কৰা হৈছে গতিকে আমি এই মুহূৰ্তত শান্তিপুৰ ভৰলুৰ পৰা পৰিৱেশ দেখুৱাই আছোঁ য'ত সঞ্জয় বৰাই কেমেৰাৰ সহযোগত ভিজুৱেলছ দৰ্শকসকলক দেখুৱাই আছে আৰু আন আন প্ৰান্তলৈ যাম আন আন প্ৰান্তৰ পৰা আমি খবৰসমূহ দৰ্শকসকলক জনাম কিন্তু ভিজুৱেলছটো যদি মই পুনৰ সম্ভৱ হয় দেখুৱাম যে এইডাল এডাল প্ৰকাণ্ড গছ প্ৰচণ্ড বতাহ ধুমুহা বতাহৰ ফলত এই গছডাল উভালি পৰিছে আৰু যাৰ ফলত দুখনকৈ বাহন ক্ষতিগ্ৰস্ত হৈছে কোনো লোক হতাহত হোৱা নাই বামুনী মৈদামৰ পৰা এটা খবৰ লাভ কৰিছিলোঁ য'ত বামুনী মৈদামৰ বিজি কলনীৰ সমীপৰ এঘৰত প্ৰকাণ্ড গছ বাগৰি পৰিছে ফলত গৃহস্থ ঘৰত শুই আছিল আৰু তেওঁলোক এক প্ৰকাৰ কথামপি তেওঁলোকৰ প্ৰাণ ৰক্ষা পৰিছে গতিকে সজাগ থাকক আপোনালোকে ঘৰতে নিজকে সুৰক্ষিত অনুভৱ কৰিব কাৰণ প্ৰচণ্ড বতাহ বৰষুণৰ প্ৰভাৱ কিন্তু এক প্ৰকাৰ গুৱাহাটীত এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে গতিকে আমি খবৰসমূহ দৰ্শকসকলক জনাই যাম আৰু এই মুহূৰ্তত ভৰলু শান্তিপুৰৰ পৰা কিছু খবৰ নিউজ18 দৰ্শকসকলক জনাই গৈছোঁ।